আমিয়ে আপোনাৰ হাজবেণ্ডৰ মনত আপোনাৰ প্ৰতি বেয়া ভাব ভৰাইছো, সন্দেহৰ বীজ ৰোপণ কৰিছো, আৰু এই মানে কবিতাই মিছা প্ৰেমৰ জালত ফচাইছে। কবিতা ইমান দিনে আপোনাৰ লগত যি সম্পৰ্ক ৰক্ষা কৰি আহিছিল সেই সকলোবোৰ আচলতে এখন নাটক আছিল। নাটক তুমি অনন্য আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙা।